हेलो एवरीवन गीताश्री किशनन ब्लॉगर अन्य एटा भिडिओ सकलोके पुनर्बार स्वागतम आरो आजि बनाबोले लैछो मय कथालर मुसी सकलोय कथालर मुसी बनाय आरो पाय भागे खाबोलै ভাল পায় आरो आजि मयो बनाइछो एकेबारे माखर दिसिना कय मयनो केनेक कथालर मुसी बनाइछो ताके आपनालोक ककमान देखाव आहकसुन एतिया भिडिओटु सा कथालर खरु कलिटुके मुसी बुली कुआ होय आरो एया कथाल तो भालदरे बाकली गुसाय माजर दिलाटो काटी टुकुरा टुकुक काटी पेले म धुइ ललु आरो एया सकलुखिनि एते कुकारत भराय अलमान पानी दि दिसु अलमान निमक दिसु दि पेले कुकार खपखन लगाय गेसत म दुटा सिटी अहालेके बहाय दिम आरो सिटी दुटा जेतिया ठंडा हुबो तेतिया निजे फुल खाबोलै दिम कुकारतो और एफाले दुटा डांगर पियाज काटि लैछो दुखिला तेजपात एटा शुकान जलकिया एसामोस काश्मीर जलकिया गुरुआ और एसामोस पाचफोरन और एया दुसामोस जीरा सरु चामचरे एसामोस धनिया आदा आधा इंचिमान पियाज एटा नहरु केचा जलकिया दुटा मैं सकलो एकेलगे पेस्ट करि लैछो बेलेगे बेलेगे करा नाय आरु एकेलगे करि लैछो एटा मैं मसलाखिनि ढाकि थ'ই दिसु आरु एया आमार कुकार खपखन खुली गल आरो एया मय अलप फोरिय तेलत दुटामान आलु काटि पेला टुकुरा टुकुरक अपमान मांस भाजु जेने कय तेने कय अपमान फ्राइ करिलम इयात निमक दि दिसु अपमान तेतिया आलु खिनि सिजि जाबो आरो एफाले एया कथालर टुकुरा खिनि मय एने दरे फुटा थका पात्र एटा टुकि थैसिलु आरो मो कथाल खिनि पाय 70% मान सिजाइछो पाय 3 भाग मान हबो आरो एया आलु सिजि गयसे मोर साइसे सागु निमख कोन दियार बारे अकमान समयते एया सिजि गयसे आरो एतिया आधा सिजा होय होनते मय आलुखिनि उठाय दिलु आरो तेल कमार बारे अलमान परिय तेल मय आकु दि दिलु दि पेला तेलखिनि गरम होवा प्रथमते फुकान जलकिया तो दिलु तार पिसत पाचफुरन आरो एया पियाज खिनि दि पेला मय एतिया माजे माजे लराय पेला ভাল লৰে ভাজি লম গোটে পিঁয়াজখিনি দি দিম আৰু আপোনালোকক এইখনতে কৈছোঁ যদি ৰেচিপিটো চাই ভাল পায় তেনেহ'লে বন্ধু পৰিয়ালবৰ্গৰ মাজত মোৰ এই ৰেচিপিটো শ্বেয়াৰ কৰি দিব আৰু যদি প্ৰথমবাৰ চাইছে তেনেহ'লে গীতাশ্ৰী কিচেনেল ব্লগ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলটো অন কৰি ৰাখিবলৈ একেবাৰে নাপাহৰিব আৰু ইয়াৰ গুড়া যিখিনি মই মচলা পেষ্ট কৰি লৈছিলোঁ সেইখিনি দি পেলাই এতিয়া ভাজি আছোঁ গোটেই পিঁয়াজখিনি মই পুৰি নাযাওঁতে মানে অলপ বাদামী কালাৰ হওঁতে মই মচলাখিনি দি দিছোঁ এই মচলাখিনিৰ ওপৰতে আমাৰ কঁঠালৰ চব্জিখন নিৰ্ভৰ কৰে আৰু ইয়াত তেজপাত দুটাও দি দিলোঁ এনেদৰে যদি তেজপাত পিছত দিয়া হয় তেতিয়া তেজপাতৰ ষ্ট্ৰং ফ্লেভাৰ এটা পায় ধুনীয়া গোন্ধ এটা থাকে সেইবাবে মই অকণমান পিছত দিছোঁ এয়া শুকান জলকীয়া গুৰিয়া মই ব্যৱহাৰ কৰিছোঁ কাশ্মীৰ জলকীয়া গুড়া আৰু জ্বলা খালে জ্বলা জলকীয়া গুড়াও ব্যৱহাৰ কৰিব পাৰিব আৰু এয়া অলপমান হালধি দি দিছোঁ হালধি নিমখ আৰু জ্বলা সেইটো নিজৰ নিজৰ সোৱাদ অনুযায়ী দিলেই হ'ল আৰু এতিয়া মই এনেদৰে লৰাই লৰাই অলপমান সময় ভাজি ল'ম যেতিয়া ইয়াৰ পৰা তেল ওলায় তেতিয়া মই এয়া আলুখিনি ভাজি লোৱা আলুখিনি দি দিলোঁ দি পেলাই 2 মিনিটমান এনেদৰে লৰাই থাকিম মচলাখিনিৰ লগত যাতে আলুখিনিৰ গাত মচলাখিনি ধুনীয়াকৈ লাগি যায় আৰু এয়া আমাৰ তেল ওলাবলৈ ধৰিছে মচলাৰ পৰা এই সময়তে আমি সিজাই লোৱা কঁঠালখিনি এয়া দি দিছোঁ দি পেলাই এতিয়া কঁঠালখিনি ভালদৰে তল ওপৰ কৰি লৰাই পেলাম যাতে গোটেই মচলাখিনি কঁঠালখিনিৰ গাত লাগি যায় আৰু অকণমান সময় ভাজি থাকিম বেছিকৈ সিজাই লৈ একেবাৰে যদি লোৱা হয় তেতিয়া এনেদৰে ভাজি থাকিব নোৱাৰে ভাঙি যায় আৰু তেতিয়া তৰকাৰীখন খাবলৈ ভাল নহয় সেইবাবে 3 ভাগমানে কঁঠালখিনি সিজাই ল'ব লাগে আৰু অলপমান নিমখ দি দিছোঁ মই নিমখ কমকৈ ব্যৱহাৰ কৰিছিলোঁ কাৰণ কঁঠালখিনি সিজাওঁতে মই নিমখ ব্যৱহাৰ কৰিছোঁ আৰু এনেদৰে অকণমান সময় এতিয়া মই ভাজি থাকিম এই কঁঠালৰ তৰকাৰীকণ খাবলৈ বহুত সোৱাদ লগা হয় আৰু এতিয়া কঁঠালখিনিক গৰম পানী দি দিছোঁ গৰম পানী দি পেলাই অকণমান সময় উতলি পেলাই সিজিবলৈ দিম অলপমান সিজিবলৈ বাকী আছে আৰু বতৰৰ বস্তু যেতিয়া ছিজনৰ খাবলৈ লাগে
আৰু একেবাৰে মাংসৰ নিচিনাই হয়, হাড় নথকা মাংসৰ নিচিনা। আমি খাবলৈ বহুত ভাল পাওঁ আৰু প্ৰত্যেক বছৰে বনাওঁ এই কঁঠালৰ তৰকাৰী। আৰু আপোনালোকে যদি ৰেচিপিসমূহ মোৰ চাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যনত মই ৰেচিপি প্লে'লিষ্টখন দিয়া আছে, ডেছক্ৰিপশ্যনত ক্লিক কৰিলে, লিংকটো ক্লিক কৰিলে আপোনালোকে চাব পাৰিব। আৰু এয়া আমাৰ তৰকাৰীখন পাই হৈ গৈছে, এয়া আলু সিজি গৈছে আৰু কঁঠালো সিজি গৈছে। এই সময়ত দুই এটুকুৰা আলু ভাঙি পেলাই দিব পাৰি। এয়া কঁঠাল বহুত ধুনীয়াকৈ সিজি গৈছে আৰু এয়া আলু সিজি গৈছে। অকণমান যদি ডাঠ কৰোঁ বুলি ভাবে তেতিয়া আলু দুই এটুকুৰ ভাঙি দিব পাৰি, নিদিলেও একো অসুবিধা নাই, সেইটো নিজৰ নিজৰ লগত কথা। এনেদৰে হেতাৰে এটুকুৰ দুটুকুৰ মই আলু ভাঙি দিছোঁ। মই গোটেই কঁঠালটোৱে বনাইছোঁ, কিন্তু আধা কঁঠাল আধা টুকুৰাও বনাব পাৰি আৰু ফ্ৰিজত থৈ আকৌ এদিন বনাব পাৰি। আৰু এতিয়া মই এয়া গৰম মছলা এচামুচ ব্যৱহাৰ কৰিলোঁ। আৰু ইয়াত গৰম মছলা চামুচ দিয়াৰ পিছত এয়া এক দুই মিনিট এনেদৰে উতলাৰ পিছতেই মই বন্ধ কৰি বাতিত চাৰ্ভ কৰি আমি খাম। আজিৰ ৰেচিপিটো মই ইমানতে শেষ কৰিছোঁ। থেংক ফৰ ৱাচিং মাই ভিডিঅ'। বাই বাই।